Namaskar. Live hour le swagatam. Studio ma papuri. Gopura Arunachal Arokhi Obhijan. Arunachal Arokhi Obhijanot jalot porise dhon dabi kora tini bhua alfa. Arunachalor simpu arokhi griftar korise tini bhua alfa. Arunachalor prakton bidhayak Nimasri Potnik dhon dabi korisil bhua alfa keijone. Alfar namot 20 lakh tokar dhon dabi korisil tini juboke. Ohom Arunachalor Himanta Rajgorar pra griftar kora hoise tini jubokok. Prakton bidhayakor potni pra dabi kora dhon nibole ahute jalot poril jubok tinijon. It was booked in his own Chrome, Samir Soigari, Janik Bosumotari, or Muhammad Mazdir Islam. Baksat Ghor, Samir Soigari, Zanikor Ghor Hose Sotiat, or Muhammad Mazdir Islam or Ghor Hose Jamukuri. Tini Thai, Tini Zubok Loghoi, Arunachalor, Prakton, Bidhayakor, Potnik, Dhon, Dabi, Korar, Ghotona, Etia, Sun Solar, Shusti Korse. It even Arunachalor, Simputana, Tini Bual for Birute, Gusor, Ruzu Kora Hose. Punar Janaisu. গপুরত অরুণাচল আৰক্ষী অভিযান অরুণাচল আৰক্ষী অভিযানৰ জালত পৰিছে ধন দাবী কৰা তিনি ভুয়া আলফা অরুণাচলৰ সিম্পু আৰক্ষী গ্ৰেপ্তাৰ কৰিছে তিনি ভুয়া আলফা অরুণাচলৰ প্ৰাক্তন বিধায়ক নিমাশ্ৰীৰ পত্নী ধন দাবী কৰিছিল ভুয়া আলফা কেজনে আলফাৰ নামত 20 লাখ টকাৰ ধন দাবী কৰিছিল তিনি যুৱকে অসম অরুণাচলৰ সীমান্তৰ ৰাজগৰৰ পৰা গ্ৰেপ্তাৰ তিনি যুৱক প্ৰাক্তন বিধায়কৰ পত্নীৰ পৰা দাবী কৰা ধন নিবলৈ আহুতে এই জালত পৰিল যুৱক তিনিজন তৃতীয় যুৱক তিনিজন ক্ৰমে সমীৰ সৈগাৰী জানিক বসুমতাৰী আৰু মোহাম্মদ মজদিৰ ইছলাম বাক্সাত ঘর সমীর সৈগিয়ারি জানিকৰ ঘৰ হৈছে সটিয়াত আৰু মোহাম্মদ মজদিৰ ইছলামৰ ঘৰ হৈছে জামুগুৰি তিনি ঠাই তিনি যুৱক লগ হৈ অরুণাচলৰ প্ৰাক্তন বিধায়কৰ পত্নীক ধন দাবী কৰা ঘটনা ইতিয়া সালসলৰ সৃষ্টি কৰিছে আৰু ইতিমধ্যে অরুণাচলৰ সিম্পু থানাত তিনি ভুয়া আলফাৰ বিৰুদ্ধে গুছৰো ৰুজু কৰা হৈছে কাছাৰ সীমান্তত মিজু দুৰ্বৃত্তৰ ত্ৰাসৰ পিছত এবাৰ গোলাঘাটৰ ধনশ্ৰী মহকুমাত অসমৰ ব্যৱসায়িক ধন দাবী নগা দুৰ্বৃত্তৰ নগা দুৰ্বৃত্তৰ ধন দাবীয়ে ত্ৰাসিত কৰিছে অসম নাগালেণ্ড সীমান্তৰ সুকাজা সুঙাজান বি সেক্টৰৰ মাছগাঁও পঞ্চায়তৰ বহু ব্যৱসায়ী বাইকেৰে অহা নগা দুৰ্বৃত্তৰ একাংশ ব্যৱসায়িক বছৰেকীয়া কৰ দাবী কৰাৰ ঘটনাই নাওজানত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে নখুটিৰ পৰা বাইকত অহা কেইবাজনো নগা দুৰ্বৃত্তৰ দলে ধন দাবী কৰাত ৰাইজ আতংকিত হৈ পৰিছে বিশেষকৈ ব্যৱসায়ীসকল আতংকিত হৈ পৰিছে কেৱল সিমানেই নহয় নগা দুৰ্বৃত্তৰ ভয়ত সংবাদ মাধ্যমৰ আগত মুখ খুলিবলৈও ভয় খাইছে এতিয়া ব্যৱসায়ীসকলে সীমান্তত চিআৰপিএফ বাহিনীৰ লগতে অসম আৰক্ষীৰ বেটেলিয়ন কেম্প থকাৰ পিছতো অসমৰ ব্যৱসায়িক নগা দুৰ্বৃত্তই কৰ দাবী কৰা ঘটনাই সমগ্ৰ সীমান্ত অঞ্চলতে এতিয়া প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছে পাঁচজনে কিছুমান দুৰ্বৃত্ত দলে আহি তেখেতলোকক বছৰেকীয়া এটা কালেকশ্যনৰ কালেকশ্যন বিচাৰি আহিছিলে যদি কালেকশ্যন নিদিয়ে তেখেতলোকৰ জীৱনৰ প্ৰতি সংশয় হ'ব তেখেতলোকক উঠাই নিয়া হ'ব এনেকুৱা কিছুমান মন্তব্য তেখেতলোকে আগবঢ়াইছে ভাবুকি দিছে হয় কিন্তু ইয়াৰ পাছতো আমাৰ খুব ওচৰতে লাগি থকা চি আৰ পি এফ যোনটো বাহিনী আছে বি ছেক্টৰ এ ছেক্টৰ এই বাহিনীকেইটা মাত্ৰ অসম চৰকাৰে তেখেতলোকক এটা নমুনা হিচাপে বহুৱাই থৈছে কিন্তু তেখেতলোকে অসমৰ ৰাইজৰ বা অসমৰ জনসাধাৰণৰ হৈ কোনোদিনে তেখেতলোকে মাত মাতি নাহে আজি যদি আমি চি আৰ পি এফৰ সন্মুখত এই বিষয়ে আমি অৱগত কৰোঁ চি আৰ পি এফে মাত্ৰ গায়ৰা মন্তব্য দিয়ে কিয়নো আমাৰ অসমীয়া মানুহ ইমান এটা ভয় ভাবুকি জীয়াই থকাৰ পাছতো চি আৰ পি এফে কেতিয়াও আমাক এটা যে আশ্বাস নিদিয়ে যে তোমালোক সীমান্তৱৰ্তী অঞ্চলত আমি চি আৰ পি এফ মোতায়েন কৰি থোৱাৰ পাছতো যে আমি আছোঁ তোমালোকে সুৰক্ষিতভাৱে আছা সেনেকুৱা এটা আশ্বাস আমাক কোনোদিনে দিয়া নাই তেখেতলোকে রাজ্য দ্রুত হারত বৃদ্ধি পাইছে করোনা সংক্রমণ বিগত চব্বিশ ঘণ্টাত রাজ্য 247 জন করোনাত আক্রান্ত হয়েছে মঙ্গলবারের দিনটোত কামরূপ মহানগরত আক্রান্তর সংখ্যা হয়েছে 115 জন ডিব্রুগড়ত 16 জনের দেহ ধরা পড়েছে করোনার অবস্থিতি বরপেটাত 14 জন আক্রান্ত হয়েছে মঙ্গলবারের দিনটোত আক্রান্ত হয়ে মৃত্যু হয়েছে 3 জনক লোকর পুনৰ কৈছো ৰাজ্যত কভিডত আক্ৰান্ত হৈছে কভিড সংক্ৰমণ এতিয়াও বৃদ্ধি পাই আছে বিশেষকৈ বিদ্যালয়সমূহত কভিডৰ সংখ্যা বৃদ্ধি পাইছে চৌব্বিছ ঘণ্টাত 247 জন কৰোনাত আক্ৰান্ত হৈছে কামৰূপ মহানগৰতে 115 জন আক্ৰান্ত হৈছে ডিব্ৰুগড়ত 16 জনৰ দেহত পোৱা গৈছে বৰপেটাত 14 জনৰ দেহত পোৱা গৈছে গতিকে এনেধৰণে এতিয়া বৃদ্ধি পাইছে কৰোনা সংক্ৰমণ আৰু মঙলবাৰৰ দিনটোত কভিড আক্ৰান্ত হৈ 3 জনকৈ লোকৰ মৃত্যু হৈছে গুৱাহাটীৰ এন পি এছ স্কুলৰ পিছ